ত' গুড মৰ্ণিং ৰাইজ মই আজিলৈকে ফেচবুক ইউটিউবত প্ৰায় এশ আশীটামান ভিডিঅ' আপলোড কৰিছো আৰু তাৰে মেক্সিমাম ভিডিঅ' কোনোবা টেলেণ্টেড ল'ৰা ছোৱালী হয় মানে তেওঁলোকৰ টেলেণ্ট খিনি যাতে ৰাইজৰ মাজত দাঙি ধৰিব পাৰি মানে সেইটোৱে মই এটা চেষ্টা কৰোঁ কিন্তু মই বেলেগত টেলেণ্ট বহুত দেখুৱালো আজি মই নিজৰ টেলেণ্ট দেখুৱাম মানে ময়ো এনেকুৱা ধৰণৰ কাগজৰ বহুত বস্তু বনাইছো তই এখন ষ্টেডিয়াম আছে আৰু বহুত কিবা কিবি আছে তো সকলোখিনি দেখুৱাম কিন্তু পোন প্ৰথমতে এটা মোৰ হোম টু দি দিছো মানে বহুতে কৈ থাকে আৰু ঘৰতো দেখা দেখা বুলি আৰু আমাৰ ঘৰতো এনেকুৱা মানে দেখাব লগা ঘৰ নহয় তথাপিও বহুতে কৈ থাকে ন তো ভাবিছো এবাৰ দেখাই দিম বুলি আৰু একেবাৰে যদি ৰাস্তাৰ পৰা

চাইকেলো আছে আৰু মোৰ এই ৰেঞ্জাৰ চাইকেলো আছে তাকৰ দুখন দুখন আৰু চাইকেলৰ মাহিত সেইদিনা আপোনালোকে আৰু এইটো চাইড যদিও আমাৰ পিছফাল কিন্তু আমি এইফালেদিহে অহা যোৱা কৰো আৰু ইয়াত এখন সৰু সুৰাকে গাড়ীও আছে আৰু গাড়ী এখন থাকিলেও এইখন বহুত পুৰণি হৈ গৈছে তাৰ মানে দুহেজাৰ চৈধ্য চনতে কিনিছিলো কিন্তু তাৰ পিছত এতিয়ালৈকে চেঞ্জে কৰিব পাৰা আৰু মাজে মাজে ইচ্ছা যায় যে এখন চিটাৰ

হেভি হৈছে আৰু বস্তুটো আৰু ইয়াতে ধুনীয়াকে এইবিলাক এনেকে বক্স টক্স আছে আৰু এইটো চাইডে তলতো আছে এইবিলাক আৰু এইবিলাক এনেকে ৰাখিছে আৰু মাজত চিৰিমুটিং মাৰি থৈ দিছো মানে অলপমান পতা টাইপ আৰু এনেকে লগাই থৈ দিছো ইয়াক আৰু মোৰ এই যিটো ঠাই আছে এইটোত মানে মৰম আশীৰ্বাদ খিনি ইয়াত আছে মানে গামোচাবিলাক ইয়াতে থৈ দিওঁ মই লগতে ৰবি দে বনাই দিছিল মোক কৃষ্ণা যে লৰাজন আছিল এনেকে আঁকি থৈ দিছে আৰু এইবিলাক সকলোবিলাক মানে মোক গিফ্ট দিয়া ভিডিঅ' চাই মানে ভাল পাওঁ মানুহে গিফ্ট দিয়া আৰু ইয়াতে নিভা শ্ৰী এটা সেই বনাই দিছিল নহয়

এই ফটোখন এনেকে ফিক্স কৰি থোৱা নাই আৰু ত' দুই একদিনৰ ভিতৰত এইখন ফিক্স কৰি দিম তিক্স কৰাৰ লগে লগে হৈ যাব এখন ফটো ফ্ৰেম মানে দেখাত ফটো ফ্ৰেম যে পাব আৰু যেতিয়া এই ফটো ফ্ৰেমটো এনেকে যেতিয়া খুলি খুলি দিয়াৰ লগে লগে মানে বহুত হেভি টেবুল আছে এইখন ইয়াত মানুহ উঠিলে একো নহয় এইবিলাক শিকল চিকলি দি থৈ দিছো নহয় তো সেইখনতে মই লিখা লিখি যিবিলাক কাম থাকে আৰু বৰ সেইবিলাক আৰু ময়ো মাজে মাজে এনেকুৱা সৰু সুৰা বস্তু বিলাক বনাই থাকো আৰু তাৰ মোৰো টেলেণ্ট নথকা নহয় তটো ফ্ৰেম হৈ গ'ল আৰু খুলি দিলে টেবুল আৰু এই টেবুলৰ তলত যদি চাই তোৰে মই এনেকুৱা ষ্টেডিয়াম বনাই থৈ দিছো আৰু বহুত কিবা কিবি বনাইছো আৰু দুহেজাৰ সোতৰ চনত যেতিয়া মানে মই ইউটিউব জগতত অহা নাছিলো ত' সেই সময়ত সময়ে সময় আছিল না মোৰ ত তেতিয়া মানে এই ধৰণৰ বস্তু বিলাক বনাইছিলো তো এখন ক্ৰিকেট ষ্টেডিয়াম বনাইছো আৰু লগতে মন্দিৰ চন্দিৰ মানে বহুত ধৰণৰ এনেকে বনাইছো

আৰু এই আৰ্ট পেপাৰ থাৰ্মকল আৰু ব্লেক টেপ মানে এই তিনিটা বস্তুকে আৰ্ট পেপাৰ তলৰ এখন কাগজ এনেকে কালাৰ কৰি লগতে থাৰ্মকলো আছে ত' এই দেখিছে নহয় থাৰ্মকল আছে আৰু এই চিট বিলাক যে দেখিছে সেইবিলাক ব্লেক টেপেৰে বনাইছিলো আৰু ইয়াত লাইটো দিছিলো ত' সেই লাইট বিলাক জ্বলিছিলে ত' এই এটা আগৰ ভিডিঅ' এনেকে লগাই দিছো ত' ইয়াত চাওক এই লাইট বিলাক এনেকে জ্বলি আছিলে মানে ভাল লাগিছিল আৰু বস্তুটো বনাই আৰু প্ৰায় এসপ্তাহ মান কাম কৰিছো মানে দোকানৰ পৰা আহি ৰাতি এঘাৰটা মানৰ পৰা ষ্টাৰ্ট কৰো দুটামানলৈকে কাম কৰো ত' তেনেকে এসপ্তাহমান কাম কৰাৰ পিছত এই ষ্টেডিয়াম আৰু প্ৰথম অৱস্থাত যেতিয়া ষ্টেডিয়ামখন বনাইছিলো নহয় আৰু এইবিলাক কিছুমান ভাঙিও গৈছে তো এনেকে মই দোকানৰ নামো লিখি থৈ দিছিলো মানে ভাল লাগিছিল আৰু মোৰ অকল টেবুল চেয়াৰ বা ইয়াৰ ষ্টেডিয়াম বনাতে সীমাবদ্ধ নহয় ত' যেতিয়া ৰবিবাৰে মই সময় পাওঁ নহয় ত সৈন্য সময় বহুত বিলাক আছে নহয় ঘৰত ত ইহতৰ কাৰণে কিবা নহয় কিবা বনাবই লাগে আজি কি বনাম আৰু ইমান ধুনীয়াকে জুই ওলাই আৰু একেবাৰে গেছ চুলাৰ দৰে মানে জুইটো যদি বেছিকে ওলাই থাকে এইটো যদি কমাই দিয়ে এনেকে প্ৰেছাৰটো মানে কমি যায় দেখিছে মানে তলৰ এখন পাংখা আছে না আৰু যেতিয়া ভৰাই দিব ত' পুৰা মানে স্পীডত সেই হ'ব আৰু মানে পুরা প্রেসারত জুইটো ওলাই থাকি এনেক তো চোলা তোর বেশি তো প্রথমতে হি করে লোস এই গরম দিয়ে লোস তারপর পানি সানি দিয়ে এনেক বনাই দিব আর এই চোলা বস্তু বনাব ইজি মানে মাঝে মাঝে কয়লা কি লাগে মাজত দি থাকিব লাগে চোলাটো এইখিনি কয়লা ৰাখিব পাৰি ত' কয়লা খিনি এনেকে তেলি দি থাকক লাগি থাকিব তো একদম ইজি মানে চলাবৰ কাৰণে আৰু এনে সাধাৰণতে মই যিটো বস্তুৰ গুণ নগাওঁ কিন্তু যিটো ভাল সেইটো ভাল বুলিয়ে ক'ব লাগিব কাৰণ ইয়াত গেছতকৈ আৰু সোনকালে মানে খান্দা ঠানাবিলাক হৈ যায় আৰু চোলাৰ গুণ গাই থাকোতে থাকোতে আমাৰ আলুখিনি সিজি গ'ল আৰু এতিয়া ৰিফাইন দি সেইখিনি মানে ভাজিব লাগে তাৰপিছত খাব পাৰিম এতিয়া আৰু এইপিনেদি তেলেই গৰম হোৱা নাই ইহঁতকেইটা মানে কাঢ়ি চাহি লৈ ৰেডি খাবৰ কাৰণে

লোৱা আৰু লোৱা মানে সৰু চলিৰ হিচাপ চাওক না তো কেইটাকে দিছো পুৰা হিচাপ কৰি আছে ত' কোনবাই বোলে তেৰটা পাইছে আৰু দুটা লৈ গ'ল কোনোবাই পোন্ধৰটা পাইছে কোনোবাই ষোল্লটা পাইছে তো এই আৰু সৰু চলিৰ জীৱন আৰু মই ষ্টেডিয়াম বনাৰ দৰে আমাৰ বৌ এইবিলাক কেক চেক বনাব পাৰি আৰু তাৰমানে আৰু যদিহে আপোনালোকৰ ঘৰ গোৱালপাৰা টাউনৰ আশে পাশে তেতিয়াহ'লে স্ক্ৰীণত আহি থকা এই নম্বৰটোত যোগাযোগ কৰিব পাৰে মানে যদি কেক চেক লাগে আৰু তো এই নম্বৰত যোগাযোগ কৰিব আমি হোম ডেলিভাৰী দি দিম আৰু বৌৱে চাওক আজি সেই কেকটোৰ লগত নিজৰ ড্ৰেছটোকো পুৰা মিলাই থৈ দিছে মানে কেকাৰ ড্ৰেছ মিলি গৈছে কৈছো এই ড্ৰেছটো লত যে মিলাই দিছে মিলাই বনাইছ নেকি নহয় নিজে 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 হা মানে যেন যেন মিলি গৈছে